পলিটিক্যাল পাকঘৰৰ আজিৰ খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম আৰু আজি আমি আছো ডিগবৈৰ বিধায়ক সুৰেন ফুকন ডাঙৰীয়াৰ সৰকাৰি আবাসৰ পাকঘৰত। মই প্ৰথমতে সুৰেন ফুকন ডাঙৰীয়াক পাকঘৰলৈ আমন্ত্ৰণ কৰাৰ আগত এটা বস্তু দেখুৱাই ল'ব বিচাৰোঁ যে আজি মানে গোটেইখন বহুত বস্তু আছে, কণ বিলাহী, উলকপি, লাইপাত, টমেটো, আলু, ভোট জলকীয়া, মাছ, মাংস, ইফালে আকৌ আদা, পিঁয়াজ, নহৰু, ফুলকপি, ইফালে গাজৰ, বিলাহী, ফ্ৰেঞ্চ বিন, পিঁয়াজৰ পাত, কি হ'ব নাজানো, কিন্তু মোক দুটা কথা কৈ পঠিয়াইছে মোৰ বন্ধুবৰ্গই উজনিৰ যে সুৰেন ফুকন ডাঙৰীয়াই যিকোনো বিষয়ত কথা ক'ব পাৰে আৰু যিকোনো বস্তু দিলে তাৰ পৰা তিনিটামান আঞ্জা বনাই পাব পাৰে। চ' আজি পলিটিকেল পাকঘৰৰ বাবে একদম উচিত ব্যক্তিজন হ'ল সুৰেন ফুকন ডাঙৰীয়া। ফুকন দা আহক, নমস্কাৰ, এইফালে আহক, নহয় এইখিনিতে ৰওক আপুনি, মই এইফালে আহোঁ। হয়, চ' পাকঘৰটো আপুনি অহা যোৱা কৰিয়ে থাকে কিজানি, ৰান্ধি ভাল পায়নে? খুব ভাল পাওঁ, আচলতে মই এটা সৰুৰ পৰাই ৰন্ধা বঢ়া কৰি ভাল পাওঁ আৰু বিশেষকৈ মই ট্ৰেডিশ্যনেল খানা বনাওঁ। আপুনি বোলে প্ৰায় বইল খায়? বোলে প্ৰায় বইল খাওঁ আৰু মোৰ বিয়াৰ পাছতো মিছেছে বইল খোৱা নাছিলে, ল'ৰাই খোৱা নাছিলে বহুত দিনলৈকে। যেতিয়া খাই পালে এতিয়া তেওঁলোকে বেছি বিচাৰে বইলটো। আপুনিয়ে মানে তেখেতসকলক পৰিচয় কৰাই দিছে যে সিজোৱা খানাটো ভাল বস্তু। হয় হয় হয়। গতিকে মোৰ গাঁৱতো মই ডিগবৈ সমষ্টিৰ মানে সিজোৱা যি খাদ্য খায় পাৰম্পৰিকভাৱে খায় নে নিজৰ এটা ব্যক্তিগত পচন্দ? সেয়া নাই, নিজৰ ব্যক্তিগত পচন্দ আচলতে। আৰু মই খুব পৰিষ্কাৰকৈ আচলতে বনাওঁ আৰু বিশেষকৈ মানে আমাৰ গ্ৰাম্য অঞ্চল, গ্ৰাম্য অঞ্চলৰ যিবিলাক আচলতে আমাৰ পচন সাৰ দি মানে আচলতে শাক পাচলি যিখিনি বনায় বা আমাৰ লোকেল মুৰ্গী বা আমাৰ যিখিনি আমাৰ ঘৰুৱা নদীৰ মাছ বা আমাৰ নিজে পোহা পুখুৰী মাছ, এইখিনি লৈ বিশেষকৈ বনাওঁ। আৰু যিবিলাক লাই পাতেই হওক বা কণ বিলাহীয়ে হওক, মৰাণ আদা হওক বা মেজেঙা, মেচাকি, এইবিলাক আচলতে যিবিলাক আচলতে মছলা পাত পোৱা যায় এইবিলাকতো বনাওঁ, খুব ভাল লাগে আচলতে। আৰু জালুক, মই এইখিনিতে কৈ লওঁ যে দুটা বস্তু, এটা হ'ল খুব ভাল বনাব পাৰে, দ্বিতীয় কথা হ'ল খুব পৰিষ্কাৰকৈ বনাব পাৰে। এগৰাকী মহিলাৰ বাবে ইয়াতকৈ আৰু মানে আইডিয়েল হাজবেণ্ডৰ পৰিচয় দিবলৈ আৰু বেছি কোৱালিটি নালাগে, আৰু এই দুটা কোৱালিটি থাকিলে আচলতে বিয়া পাতি দিব পাৰি। কিছুমানে মোৰ নিচিনা মানুহে বনায় কিন্তু খুব লেতেৰা কৰে, সেইকাৰণে পাকঘৰত সোমাব নিদিয়ে। এতিয়া সুৰেন ফুকন ডাঙৰীয়াই বনায়ো আৰু বোলে পৰিষ্কাৰকৈও বনায় আৰু একেবাৰে যি থলুৱা খাদ্য সেই খাদ্য খুব ভাল পায়, ইয়াতকৈ আৰু কি লাগে কওক। নাই, সেইটো ক্ষেত্ৰত নাই, মোৰ পাৰ্টি বা মোৰ মিছেছ কোনো সাৰি নাযায় পৰিষ্কাৰ ক্ষেত্ৰত। মোৰ পৰা সদায় গালিটো প্ৰথমে খায় মানে, আৰু সেইকাৰণে মোৰ যিমান পাৰ্টিত আছে, মোৰ আচলতে বন্ধু বান্ধৱ আছে বা মোৰ পৰিয়াল আছে, সদায় মোক অহা আগে মানে পৰিষ্কাৰ কৰি ৰাখিব। মই মানে আহি কিনে কৰোঁ চকী মানে চকীখনেই হওক বা আমাৰ থালখনেই হওক, ওপৰত চুই চাওঁ বালি আছে নাই, মাটি আছে নাই, পানীটো চাওঁ কিমান পৰিষ্কাৰ কথা। কাৰণ আমি স্বাস্থ্যসন্মত এটা দেহা পাবলৈ হ'লে আমি খোৱাটো পানীয়ে হওক, শাক পাচলিয়ে হওক, মাছ মাছ হওক আমি পৰিষ্কাৰ কৰি ৰাখিবলৈ। ৰাজনীতিটো সিমান পৰিষ্কাৰ বিচাৰে নাই? ডেফিনেটলি বিচাৰোঁ, সেইকাৰণে খুব মানে মই স্পষ্টবাদী। আৰু ৰাজনীতিটো আপোনাক এটা কথা কৈছোঁ, ৰাজনীতিটো আচলতে মোৰ এইটো পেচা নহয়, ৰাজনীতি মোৰ নিচা। ৰাইজৰ সেৱা কৰি ভাল পাওঁ, কাম কৰি ভাল পাওঁ, দুখীয়াজনক আৰ্তজনক সহায় কৰি ভাল পাওঁ, সেইকাৰণে কৰোঁ। আৰু আচলতে মোৰ ৰাজনৈতিক যিটো উত্থান আৰু যেনেধৰণে মই আহিছোঁ আচলতে এইখিনি যদি কওঁ নহয় আপুনি গম পাব আচলতে মই কেনেকুৱা এটা পৰ্যায় পাই, সেইখিনি কথাও পাতিম। কিন্তু ইয়াতে মই আৰু এটা কথা সুৰেন ফুকন ডাঙৰীয়াই ক'ব বিচাৰোঁ যে সুৰেন ফুকন ডাঙৰীয়াই এইবাৰ দ্বিতীয়বাৰৰ বাবে তেখেত বিধায়ক ডিগবৈ। চ' প্ৰথমবাৰৰ যদি 5 বছৰৰ হিচাপ খতিয়ান লওঁ, সেই 5 বছৰ কালত সুৰেন ফুকন ডাঙৰীয়াই 325-25 দিন ট্ৰেইনতে কটাইছে, তাৰমানে 5 বছৰৰ এবছৰ কাল ট্ৰেইনত কটাইছে। দ্বিতীয়টো কথা হ'ল যে আজি এছেম্বলি হৈ আছে, বিধানসভাৰ আজি সামৰণি পৰোঁতে আজি শনিবাৰে আজি ট্ৰেইনত উঠি যাবগৈ, গৈ আকৌ সোমবাৰে আহি ওলাবহি। না, মই দেওবাৰে আহি সোমবাৰে পাব। কাইলৈ পৰহিলে শনি দেওবাৰ 2 দিন মই তাতে প্ৰায় 40টা ৰাস্তাৰ আধাৰশিলা কৰিলোঁ। চ' আধাৰশিলা 5 বছৰত মানে এই 8 বছৰে কিমানটা আধাৰশিলা আপুনি স্থাপন কৰিছে? খুব বেছি হ'ব। আৰু মই এতিয়ালৈকে বিশেষকৈ মই বিভিন্ন চেক্টৰত কৈছোঁ, ডিগবৈ সমষ্টিৰ 580টা পথ পকীকৰণ কৰিলোঁ। 580টা পথ মানে ডিগবৈ সমষ্টিৰ কেঁচা পথ নাই, খুব 100 মিটাৰ, 200 মিটাৰ, 150 মিটাৰ এনেকুৱা আছে। তেনেকুৱাতো ধৰি লওক 10-15 হাজাৰ হ'ব, কিন্তু যি মূল পথ য'ত Hadham Jaitat, Jonobokuti Besita, Tenoka Rasta, Brian 90% of Pokemon Kurisu, Pascot Odik, Namgro, Punoniman Crasset, Punoniman Cras, Hadhila Kimanstapon Guris, Adharila to both Hobokin, Adharila Kotu Bakiro is on Orba Durin Deri was second. I mean, Hollywood in a daughter Adharila, they are devoted as a subista. To tell I mean solista. Solista Adharila, when Ratipo attacked Arasta. Pua Pasposa probably Adharila Stapon Laze. Ah, Zao, Zao, it at 100 in Jet Pasposa Rati, Mane Andharita. গরম দিনত ন সরটাটো আধাইলা মানে কি ভয় লাগে নেকি বেলেগে কই দিব মই গুটেখিনি কৰি পেলাই থৈ যাও না আসলে এটো কথা নহয় সব ৰাইজে মোক ভোট দিছে মোৰ প্ৰতি আসলে বহুত আশা আছে কাৰণ নিৰ্বাচনৰ পূৰ্বে 5 বছৰ পূৰ্বে 2016 ৰ পূৰ্বে মই এটা কথা ৰাইজে কৈছিল এজন বিধায়কে ইচ্ছা কৰিলে আৰু যদি তেওঁ ইচ্ছা কৰে এটা সমষ্টি এটা পৰিৱৰ্তন কৰিব পাৰে আপোনালোকে মোক ভোট দিয়ক সমষ্টি কেনেকৈ পৰিৱৰ্তন কৰিব পাৰি Can you go to Adharila Suren Phukan Dika, Adharila, Nedekile, Bhut, Rajan, Idibo Parniki. Maneketia, Ibun Koila, Rajan, Bhut Napo, Parabuli, Paratagani, Adharila, Polok, Logo, Nologo, Darakotan, Hassel, Ajidin to Hokula Hosetum, and diamonds of Saviksans, also Honogram, Solo Zibla, or the Josarajina Portasel, and Amgrasel, Mondirasel, Girjasel, Mojidasel, and Bhut on issue. Our Isaac, as soon as Anapolego, Cotadisil, they two port as they do eliminated Monapolego. Tato Polocologatable, Suren Phukan is a tapos or Agotacusil, Rasta Bonambuli, Ecotamon, Sidava. I want you to call him to Mokuru assault. Mokulu, Maneron, Havara got our day for some of the Lutas and Hularon, Halahumism, the Apuni tear to Profra Katakuese. Kin to Rise Koizevule, Bitanova Apuni, Postino Kore. And I mean, Puni Halpine, that Kobol of Hamsa. Cook another question of Bitorco Nokuru. Another question of Bohudona Bitorco Korema, Bitorco Nokuru. My question this Apostle to Hokore, your mother theory. Not an mechanism. All my man of Hodamic Korean of Halnepam, Horuka and Okano, another Kotat Mane, Hetu Rasnitid by Azi, Rasnit to Hobon, and I will have it. Definitely, Ador Hoboto, Rasniti, Kuri Halpam, to Sotasilokuri, Karabak Mane, Heokori Kotanoko. যিখিনি কোবলাগা সমষ্টি যিখিনি সমস্যা আছে নিশ্চয়তা কোশ্চেনন গৈছে উত্তৰ হৈছে যোৱাকালি স্টাৰ কোশ্চেন কৰিছো বনাঞ্চলৰ ওপৰত আমি মোৰ সমষ্টি মেডিকেলৰ ওপৰত আৰু প্ৰতিদিনে তিনটা চাৰিটা কোশ্চেন আহিছে আনৰ নিচিনা ভিতৰৰ কোনো অযথা কথা নকওঁ আৰু ডিস্টাৰ্ব নিদিও আসলে আৰু মিডিয়া যে আহিব লাগে বুলি মই মানে ৰাতিপা হুমাই মানে কেমেৰা চাই একো নকয় নাই একো নকওঁ अब साबो एक मान कैमरा बहुत कोठा होते मुने कौन नखो कान की बात क्वेश्चन को अलग अलग भय लगे नहीं अब टेरा के ले अब प्रथम एक ने साव नीला भय लगे नीला दा प्रथम जेथे आहिलो आहि के म तो सियासी मानु बानपानी आसले म घरा गत मनो बानपानी आसले म कोलो एतु एटा उचित व्यवस्था लबो लागे ड्रेन खना व्यवस्था करिवो लागे सरकार व्यवस्था लबो लागे म कोलो ए कोठा तो सीधा मानु कोठा न्यूज़ तो उल्टा बदाइले जे निजा पार्टी के गाली परिसे आ के निजा सरकार गाली दिसे Nizo Sokar Galidis, they swim to Hon and Nizo Homosnagor, about a widow, soon who can embark one I can do Baram Kebabaro, who said in Kebabaro, about Bodoki, a widow Holomo Quelagai, Borugai, Ari Catogari, Kilboot, Senele Quedeki, percentage Mupuacane, Suren Phukan, Oiladore, Suren Phukan, Gurugai, Suren Phukan. Category ধরে এটা তো অমূলক কথা সুরেন ফুকানে পার্সেন্টেজ লয় নে নলয় নাই নল কোনো তাত মাঝে কোনো কব নয় যে কয়লা কলা রং আপনার হাতত নাই কোনো কব নয় মই ধৰিছো এটা নাম এবাৰ দুবাৰ তিনিবাৰ মই কয়লাকে ধৰিছো ডিগবৈ থানাত কেস আছে তথাপিতে এনেকুৱা কিছুমান নিউজ চ্যানেল মই সকলোকে নক কেটামান নিউজ চ্যানেল এনেকুৱাই বজাইছে যে পাৰ্সেন্টেজ নোপোৱা কাৰণে সুৰেন ফুকান হয় আৰে মই গৰু পাৰ্সেন্টেজ কিয় লম কয়লা পাৰ্সেন্টেজ কিয় লম কাঠৰ পাৰ্সেন্টেজ কিয় লম হ্যাঁ কান মোৰ সমষ্টি মানুহে জানে গতিকে এই ভিতৰ কোট হয় ভাল নেতা আপুনি মানে মিডিয়াৰ ভয় নকয় মানে আজিকালি নকয় আৰু কান আজিকালি আপুনি এই 5 বছৰ শিকিছে কি ক'ব লাগে আৰু কি ক'ব নালাগে ডেফিনেটলি কিবো লাগে হল কি কি শিকিলে কোন 5 বছৰ মুখখন মানে সাইচিতি চিন্তা কৰি কথা কোৱাটো ভাল নে কো চিন্তা কৰিব লাগিব হ্যাঁ কোনটো ক'লে কান পাকটো বেছি খায় মই ভাল কথা ক'বলে যাওঁতে বহুত খালত পৰিছো কেবাবাৰ দুটা খালৰ কথা ক'লে আৰু আৰু কেবাটো আৰু এটা ককসুল বাৰু তাৰছত আমি ৰন্ধালে আৰু এটা আছে এনেকে ধৰক মানে ঠিকাদাৰ ক'লে সব আপনাৰা জানে এই টেন্ডাৰ আইনত কাম পায় টেন্ডাৰত আমাৰ কোনো এমএলএ কোনো আসলতে আমাৰ হাত নাই তাতে হ্যাঁ তেলুগৰ ৰেটৰ পট মানে তেলুকে হেইটো কাম পায় হয় না কত কোনবা লস্তে পাব হাইস বিটাৰ নে পাব এনে কোনো কথা আছে কেতিয়াবা যদি কোনো বিটাৰে কোনো কন্ট্ৰাক্টৰে নে পায় হেতুকু কিছু মিডিয়া মানে উল্টা মদান দে টকাল লৈকিনে পার্সেন্টেজ লৈকিনে সুৰেন ফুকনে আমক দিলে তামক দিলে হ্যাঁ মানে মিছা অভিযোগ মিছা এবিলাক কথা কিছুমান বহুত নিউজ তেনেকৈ ওলাই তো বেয়া লাগে এবিলাক হেতু কাৰণে আলা মাত কৰি থাকো কাম কৰো আৰু এটা কথা মই আপোনাক নিলতে এটা কথা কৈছো মূল সমষ্টিলে যাও এটা বড় ঠিক হ'ব আপোনাক মই অন্য সমষ্টিৰ কথা নকওঁ মূল সমষ্টিলে যাও আজি আপুনি 2016 চনৰ আগৰ প্ৰতিনিধি আগৰ চৰকাৰ এতিয়া ডিগবৈ সমষ্টিটোৰ মই কৈছো আপোনাক এতিয়া সকতকৈ অধিক ৰাস্তা নিৰ্মাণ কৰিলো আমি ভাঙা দলং আপুনি ডিগবৈত এখনো নাপায় ভাঙা দলং ডিগবৈ সমষ্টি এখনো নাপায় ভাঙা হাই স্কুল ভাঙা হায়াৰ সেকেন্ডাৰী ভাঙা কলেজ দেখাই অখিল গগৈ কয় যে মুখ্যমন্ত্ৰী কাখৰ হলেহে বলে ইমান অনুদান পায় না মুখ্যমন্ত্ৰী ডাঙৰীয়া মোক মৰম কৰে এটো ব্যক্তিগত হিচাপে মই কাম কৰাৰ কাৰণে মৰম কৰে সিধা কথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সদায় এটা কথা কয় কি তো কথা কম কৰ কাম বেছি কৰ হ্যাঁ আৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যেতিয়া সমস্যা কিনে কথা কৈছো তেখেতে গুৰুত্ব সহকাৰে লৈ মুখ্যমন্ত্ৰীটো আপোনাৰ সমস্যালৈ প্ৰচাৰ কৰিবই না যায় ইমান যেতিয়া আপোনাৰ ভাল মোৰ বিশ্বাস আছে না হয় কৈছে ফুকন থাকিলে মানে শৰ্মা ডাঙৰীয়া দৰকাৰ নাই কৈছে কৈছে মানে একচুয়ালি মুখ্যমন্ত্ৰী ডাঙৰীয়া এটা কথা কৈছে মই কেবাবৰ ইলেকশন মই মাতিছিলো কলে ভাই তোমার এই সমষ্টি নাহিল হব তুমি এনেও জিকিবা হ্যাঁ গতিকে জোট হৰাৰ চান্স আছে মই তাত যাওঁ ডিগবৈত সুৰেন ফুকন হিচাপে জিকে নে সুৰেন বিজেপিত থাকা সুৰেন ফুকন হিচাপে জিকে নাই প্ৰথম তো দলটো এটো সন্মান দিবই লাগিব দলৰ আজি সিংহন মই জিকিছো দলৰ আমাৰ যে সকল কাৰ্যকৰ্তা আছে আজি কেন্দ্ৰীয় সমিতি হওক ৰাজ্যিক সমিতি হওক তেখেতসকলৰ সহযোগত তেখেতৰ আশীৰ্বাদত আৰু মোৰ আসলতে পৰিশ্ৰম মই কঠোৰ পৰিশ্ৰম কৰি পাৰো 4টা বজাত উঠো 5টা বজাত মানুহ লগ কৰো ইভেন কেতিয়াবা 7টা 9টা বজাত আহিলে মোক লগ নাপায় মই ফিল্ডত গুচি যাওঁ আৰু মই প্ৰত্যেকটো কাম কৰ মন্দিৰ বনাইছে কৰবা ৰাস্তা বনাইছে কৰবাত যদি গীৰ্জা বনাইছে যিকোনো জেগাত মই নিজে চাবলৈ যাওঁ নিজে তদাৰক আৰু আৰু ঠিকাদাৰ আৰু কথা পাতিম এতিয়া অকমান ৰন্ধা বঢ়া যাওঁ নহলে থাকি যাব হয় হয় ডিগবৈ কৰি থাকিম এফালেতো খাবলৈ কোনো নাই মই ইচ্ছা হবে মই প্ৰথম প্ৰেছিডেণ্ট নকৰো মই বনাত মই বহুত স্পীড বনাও বুঝছ না মই বনাত খুব স্পীড বনাও মই 10 মিনিটত ভাত 10 15 মিনিটত ভাত মাংস কমকে বনাই মই খাই কিনে 20 মিনিটত লৈ যাওঁ কেতিয়াবা আমাৰতো 1 ঘন্টা সময় আছে 1 ঘন্টা সময় আছে তথাপিতো মই প্ৰথম বইল চিকেনটো বনাইছো দেই বইল চিকেন বেছি না বনাম চিকেন বইল হ'ব হয় হয় চিকেন তো মই কোন কাটি থৈ দিছিল এটো লোকেল চিকেন মই এখানে কাটি থৈছিল আপুনি বনোৱা আটাকে মানে ঘৰৰ মানুহৰ প্ৰিয় বস্তুটো কি মানে আপুনি বনোৱা মই বইলটো ভাল পাই মই বিশেষ নিলয়টা সুঙা কাকো ভাৰ সুঙা ইয়াৰ ইয়াত মই কাকোবা ইয়াত নাপায় আপুনি ইয়াত নাপায় তাত কাকোবা নাপায় ইয়াত অকমান লাই হাক দিছো বেছি দিয়া নাই কুকুৰা দিলো লাই হাক দিলো আলু দিলো লাই হাক দিলো হ্যাঁ ক্যাপসিকাম অলমান পেলাই দিছো ক্যাপসিকাম দিলো বেল পেপার হ্যাঁ তাৰছত বেপা দিব লাগিব আৰু ভূত জলিকা মই অকমান দি দিছো মই ইমানৰে বিলাহী পুৰি আছিলো বিলাহী আসলতে ৰঙা ক্যাপসিকাম বা বেল পেপাৰ হয় তাৰছত ইয়াৰ লগে আৰু এটা বস্তু এটা আসলে বহুত মানে মিক্সিং কৰি কেনে মিক্সাৰত এবেলা আদা রসুন পিয়াজ দিও মই দিও এনেকে কাটি এইটো আদা রসুন আছে মানে কি আসলে আদা রসুনটো অকমান গুড থাকিব লাগে দাঁতত লাগিব লাগে দাঁতত অকমান লাগিব লাগে হ্যাঁ পিয়াজো মই অকমান গোটা দিও এইটো আসলে নাগা ধনিয়া বুলি কয় আসলে ইয়াত নাগা ধনিয়া তো অকমান এফাল লাগে এফালে মান ধনিয়া আমাৰ ফালে নাগা ধনিয়া হয় হয় এই নগা কেলে হ'ল নাম ইয়াত এটো নগাসকলে বেছি খাইছিলে বলে আৰু পাহাৰত বেছি আছিলে কাৰণে নাম নগা ধনিয়া দিলে আৰু জালুকটো মই ঘৰৰ পৰা লৈ আহিছো মই ঘৰত জালুক খেতি কৰো জালুক শুকুৱাই গুৰি কৰি নিজৰ ঘৰৰ জালুক নিজৰ ঘৰৰ পৰা লৈ আহিছো আৰু এইটো আসলে হেৰি কণবিলাহীটো ইয়াতে কিনা হয় হ্যাঁ তো কণবিলাহী অকমান দি দিছো কণবিলাহী দি তাৰছত মৰাণ আদা অকণমান দিছোঁ আমাৰ একচুৱেলি মই Moran Jonogustri's problem guru. Which is Amar, Ami, Amar, Moran Ada poa jeta Bhal khub sentet. Ya tetia bottoman ase kukura, alu, laipat, mandhonia, nohoru, ada, pias, zaluk, ghora zaluk, kon bilahi, aru. Aru ko nai? Aru kani khorisa. Etia khorisa. Etu khorisa. Etu khorisa. Etu kasar level. Mezenga pata. Mezenga pata. Etu asal ta amarat poa den poa na de. Hukan toke dibo loga hol. Sohor to dioksun kisuman aru bostu enuka ko dibo lagibo. Hoy hoy. Bas etia. Etu to mix kore lagibo. Asal bostu buise. Hey, hatere muhari diya asolte. Jibhar pani tasty. Tasty. Jibhar pani ko iyar pore ulua arambho hoy. Hoy hoy. Ei hatere muhara pore jibhar pani mixing to hal hoy. Aru amar TV jikole chai ase. Ha. Nishoke rati enuka bhag bonua chesta ta koribo kan kosto kom. Aru iyar apuni bohu bemar par poritan pabo kan iyar tel okono na thake. Tel ne thake mosla nai haldi nai akini gotikini ghorot bonua. Lai ha ghoror আচ্ছা আলো বগা বগা ঢেলা ঢেলা হই থাকিব না হালুজি বগা হলে ভাল লাগিব খাই ভাল পাও আপনি খাইছবছন এত সুপু খাও পারি এত সুপু টাইপে হৈ যাবগে সুপ টাইপে হ'ব খাই ভাল পাও মানে আৰু এটা ইয়াত আসলে গৰম পানী দিব লাগে এত গৰম পানী দিব লাগে গৰম পানী দিব লাগে গৰম পানীটো এটা খুব পানী বেছি দিলে বেয়া লাগিব So, Rokhok Raja, देखिए कम पैसे की जान हो जानो सुरेन फुकन स्पेशल मुर्गी तेल उपंगी हा आरंभ होले पानी तेल तिर मुर्गी मुर्गी पे ओलाइसे होय ए लो एतु डगर होइसे की जेनिया अ बर म चलाय दिउ बेम बढ़िया थैंक यू एतु यार আচ্ছা আৰুটা বস্তু ইতে আমাৰ মৰাণ মানুহ বিলাকে বেছিকৈ খাই নিলটা লগে লগে যেতিয়া হয় মই আপোনাক এটা বস্তু দেখাইছো আমি আসলে মৰাণ মানুহ বিলাক কি কম পানে হয় ইতে বহুত ইতে ধৰলক মাছ মাছটো বনাইছে মাছটো বনে কি কয় ডাইৰেক্ট তেলত আপোনাক আপুনি ফ্ৰাই কৰিলে হয় আমি কিন্তু ফ্ৰাই নকৰাকে বনাও টেষ্টি আছে খাবলৈ মানে তেলৰ তেলই দিও তেল কমকে দিও কিন্তু বাকি বিলাক খুব কম হয় তামন আসলে আজি ভাগত তেল থাকিব নাই হ্যাঁ তেল অকমান দিব লাগিব Can I come upon the Hesro? A solid full copy look at full copy, Piaspa, Tabla, a common Gazor say upon a heavy volleyball mix. Look at the opera. Yet a bar missile terror sorted to Morancana. I made one man on account of an one on a busy boiler, hagically him and assault down taken so ill. I remember Homato to the Massamanco, Louis Bohe, Logot, he backed again. নাই না থাকে মৰাণ স্ট্ৰিক্টলি বন্ধ মৰাণৰ নাই ন নাই মৰাণত মন মানে গাহৰি কাৰ্বি হকলৰ আছে নাই আমাৰ মিচিং হকলৰ আছে মৰাণ হকলৰ নাই নাই মৰাণ মান নাই আৰু আপোনালোকৰ ধৰ্মীয় যিখিনি অনুষ্ঠান আছে তাত নাই একোৱে নহয় তো পুৰা স্ট্ৰিক্টলি আৰু আপোনাক নীলটা গাহৰিটা গাহৰিও নচলে নেকি নাই গাহৰি নচলে জাখাত গাহৰি পৰিব তাকে ঘৰিয়া পৰিব অ হেতু ফে মই গম পোৱা নাছিলো তো মৰাণ সমাজত মানে গাহৰি পুহাটো নিষিদ্ধ নিষিদ্ধ কোনবা কৰবাত বাহিৰত গৈ খোৱাৰ পচলনো তেনেকুৱাকে মানে সামাজিক ভাৱে আগতে নাছিল নাই একেবাৰে নাই এতিয়া কোনবা আৰু এতিয়া এনে মানে মানে মূল ঘৰৰ পাকঘৰত গাহৰি খুনাব দিয়ে নাই নুহুমাই মজত মানে মুৰবৈ থাকে তাত নুহুমাই আৰু নিলটা আৰু এটা কথা আপোনাক কৈছো এইটো কিন্তু মই গম পোৱা নাছিলো দেই নাই আৰু এটা কোনবা আপোনাক কৈছো জানিব লাগে আপোনাৰ চেনেলৰে কৈছো যে সকলোৰে ক'ত কাজিয়া হলে বা কিবা মতানৈক্য হলে নামঘৰ ভাগ হয় মানে মকৰবাট কবাত হৈছে এটা আজি মই 20 বছৰ আগতে নকৰ নাম এটা যে এটা নাম ঘৰ আছিল আজি দিনত 6টা নাম ঘৰ কৰবাত এটা দুবাৰ 2-3 বছৰ ভিতৰত দুটা বা তিনটা হল কিন্তু সকলো প্ৰায় জাতি ধৰ্ম মানুহ মই দেখিছো হৈ যায় কিন্তু মৰাণ জনগোষ্ঠী কেতিয়াও ভাগ নহয় নাম ঘৰ যিটো অতিজৰ পৰা আছে পৰম্পৰাগত হে নাম ঘৰটো আছে আজি মোৰ নাম ঘৰ সমাজ দুভাগ হৈ গলো কিন্তু নাম ঘৰ একেটা থাকে সমাজ ভাগ নহয় তেমাক প্ৰায়চিত্ত কৰিলে তে উদ্ধাৰ কৰিব লাগিব এই নামঘৰতে আহিব লাগিব তে আমি হেতু নহয় মানে নামঘৰ কেটা থাকিব এতিয়াও কোনো কোব নহয় যে এখন গাঁওতে আপুনি 3-4টা নাম থাকে এতিয়াও নহয় আৰু যি হি কৰিব ভগৱন্ত আছে ওপৰত তেও কিবা ডাঙৰ বিপদ হ'ব মৰাণ নামঘৰ ভাগ নহয় এইটো কিন্তু মই নতুন খে বহুতে নেজানে এতে আমি যিমানে কাজিয়া হক লাগিব Common method this will look wrong with a wrong Hi, hi. So tell to a common Goram Human at a Kankuru at a Somu beauty London. Eh? He command hotel to Goram Hodoso at a Somu beauty Lonsu. Uplook as a political Pakghar Murhoite as a Digboi Bidhayok Suren ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান স্ট্ৰং মানে মাইথান স্টিল কৰি নিৰ্বাচনী প্ৰচাৰৰ বাবে পূৰ্ণ গতি বিৰতিৰ পিছত স্বাগতম আপোনালোকে চাই আছে পলিটিক্যাল পাকঘৰ আৰু আমি আছো ডিগবৈৰ বিধায়ক সুৰেন ফুকন ডাঙৰীয়াৰ এই চৰকাৰী আবাসৰ পাকঘৰত খুব ব্যস্ততাৰ মাজত আছে আজি ৰাজধানী আছে গধূলি 7:30 বজাত তাৰ মাজতে ফুলকালে মাছ বনাই আছে সেই কাৰণে একেবাৰে মৰাণ পদ্ধতিত মাছ বলে খুব ফুলকালে হৈ যায় পুৰা ইফালে হৈ আছে এটা পিছত এটাকে চিটি মাৰি আছে হয় কেটা চিটি লাগিব সুৰেন ডাঙৰীয়া এই 8টামান হলে 8টামান চিটি লাগিব দেশী মুৰ্গীটো লোকেল কুকুৰা অকণ সময় লাগে ইফালে মাছ অকমান ভাজি লৈ মা ভাজি নাই এনে জেনেৰেলি মানে ফ্ৰাই কৰি কেনে সাইডত উঠায় তাৰ পিছত সবজি ভাজি দিয়ে পিয়াজ ৰসুন আচ্ছা এটো অকমান হতে হতে দুটামান কথা আৰু পাতি লও হয় হয় ও এতিয়া একেবাৰে দিয়ে লৈছো ৰব দিল একেবাৰে বোলে অকমান আগুৱাই লোৱাৰ পিছত আমি শান্তিৰে কথা পাতিম সো এটা বিশেষ কথা হ'ল যে আমি সচৰাচৰে মাছ ভাজি উলিয়াই লও তাৰপিছত ফুলকবি ভাজু তাৰপিছত আলু ভাজু তাৰপিছত মছলা দি আঞ্জাটো যেতিয়া অকমান হেৰি হয় তাৰপিছত আঞ্জাটো যেতিয়া পানী উতলে তেতিয়া মাছ বৈ দিও হয় ইয়াত হেবো সিস্টেম নাই ব্যাপাৰৰ কাৰণে তো সাবাগিছা কিখন আছে অ বাগান মই খেতিয়ক জেনেৰেলি মই খেতিয়ক তো 94 তে খেতি কৰা আৰম্ভ কৰিলো 92 বাগান নিজে পুৰ মাৰি কিনে না আপুনি এতিয়া তাৰ পিছত আপুনি হেখিনি হল আপোনাৰ চাহ খেতি কিন্তু আপুনি ছাত্ৰ জীৱনৰ পৰা ছাত্ৰ ৰাজনীতিৰ পৰা আপুনি অসম গণ পৰিষদ যোগ কৰিছিল হয় মই আসলে ছাত্ৰ সমথা আমলে ঘুই দিও এৰিছিল 91 তাৰ পিছত 91 যেতিয়া মই খেতি কৰিবলৈ আৰম্ভ কৰিলো চাহ খেতি আৰু ঠিক 94 ত মই অসম গণ পৰিষদ দলত যোগদান কৰিলো যোগদান কৰিলো আসলে মই ইচ্ছা নাছিলে কাৰণ মই ইমান পলিটিক্সত হেৰি নাছিল আসলে বিচন নাছিল মই সমাজ সেৱা কৰি ভাল পাওঁ আৰু দুখীয়া মানুহক সহায় কৰি ভাল পাওঁ আগৰ পৰাই মানে ৰাইজৰ লগত থকা তাৰপিছত কেইবাজনো ব্যক্তিয়ে মোক ক'লে বিশেষকৈ দিগন্ত শইকীয়া ডাঙৰীয়া আছিলে হাৰধান বুঢ়া ডাঙৰীয়া আছিলে ইজল নন্দ ডাঙৰীয়া আছিলে তেখেতসকলে ক'লে যে তুমি ৰাজনীতিলৈ 96ত প্ৰথম ইলেকশ্যন জিকিছে দ্বিতীয়বাৰ অসম গণ পৰিষদে আৰু 94ৰ শেষলৈ মই জইন কৰিছিলোঁ আৰু 2001 চনত মই অসমৰ উজনি অসমৰ ভিতৰতে জিলা পৰিষদৰ সদস্য সামডাং জিলা পৰিষদত জিকিছিল যেনেকৈ কংগ্ৰেছৰ দুৰ্গ ডিগবৈ সমষ্টি সামডাং গুটে উজনিত কংগ্ৰেছৰ এটা দবদপনি আছিল আপুনি অগপৰ হৈ জিলা পৰিষদ জিকিছিল তেতিয়া আপুনি গম পাই গল যে ৰাজনীতি মোৰ বাবে ইমান দিন আপোনাৰ ধাৰণা আছিল যে এনে ৰাজনীতিত আহিছো সমাজ সেৱাৰ বাবে জিলা পৰিষদ জিকাৰ পিছত আপোনাৰ এটা মোটামুটি ধাৰণা হল যে ৰাজনীতি মই পাৰিম ৰাজনীতি পাই মানে কেছলে সমাজ সেৱা সমাজখনৰ কাৰণে দিয়কচোন যি ধৰণে কয় ইফালে কয় বা হিফালে কয় আলটিমেটলি আৰু মই আপোনাক ক'লো ৰাজনীতি মোৰ আচলতে পেছা নহয় ৰাজনীতি মোৰ নিচা ওকে এই কথাখিনি আপুনি এজিপি জিলা পৰিষদ হৈ জিকিল এবাৰ ইতিয়ালৈকে তো চাৰিবাৰ এবাৰ মাজতে কেছ লাগিলে তাৰ সেকেন্ড বাৰ মহিলা হল আৰু দলে তাৰ পিছত আমাৰ কাৰ্যকৰ্তা হল মোৰ পৰিবাৰ গিলে নেক্সট মই জিকিছিল তাতো কেছ লাগিলে আৰু এবাৰ এতিয়া লাস্টবাৰ মোৰ মেছেজে জিলা পৰিষদ মানে হেই জিলা পৰিষদ সামডাং জিলা পৰিষদ ফুকন পৰিলাৰ হৈতে আছে এবাৰ সুৰেন ফুকন নিজে থাকে নিজে নাথাকিলে পৰিবাৰ থাকে আকো নিজে হয় এবাৰ আকো পৰিবাৰ আছে সাবেগিছা অধিকৃত অঞ্চল আৰু জেনেৰেল এটা মোৰ এটা ঘৰুৱা পৰিৱেশত থাকো আৰু মই বাগানত উছৰতে জন্ম ডাঙৰ দীঘল হোৱা আৰু যৰ কংগ্ৰেছৰ ধৰ সময়ত সাবেগিছা এলেকাত মই বৃহৎ ভোটত 2001 জিকাইছে আজিও মই যদি 2016ত জয়ী হৈছো অগপ এৰি দিলে কিয় আচ্ছা এটো অগপক এৰা বহু কাৰণ আছে বিশেষকৈ এৰা কাৰণটো হৈছে গুপ্তঘাতকৰ কাৰণে এইবিলাক আচলতে এতিয়া বহু কথা ভিতৰত ফলাও যোৱা নাই তথাপি কাৰণটো ক'ব লাগিব আমি কি হয় কাৰণ আপুনি কংগ্ৰেছৰ যেতিয়া একেবাৰে জয় জয় মংগছিল তেতিয়া আপুনি অগপৰ হৈ জিকি আহিছিল হয় তেনে স্থলত আপুনি অগপৰ কৰিলে গুপ্ত ঘাতকৰ কাৰণে আছিল মই চৰকাৰখনৰ নিৰ্দিষ্ট কেজনৰ ব্যক্তিৰ কাৰণে নিৰি বহু যুৱকক হত্যা কৰিলে মোৰ লগৰ জন তেতিয়া মুখ্যমন্ত্ৰীজনো আছে হে তাৰ ব্যক্তিগত আছে এতিয়া মোৰ লগৰ জন হেতু সময় একে হোৱা পিঠে পৰা মোৰ ঘৰৰ পৰা উঠাই নিকেনে হত্যা কৰিলে মই তেতিয়া মনটো মানে Muri will take a don't put Astana Kahu, Motica Hidlo. Kisumana go upon Dubarco, Ogovo ticket of Nirvaso Kelis. How do you say Kelis? Do you say how to Kelis? I had my heart January, February, Tinita came BJP and Kurish. Ever Kelis. I am BJP at Terroso. BJP ever Harisu, BJP ever Kelisu, the worst Gismo. Ogopot ever Harise, BJP, Potombar Harise. দ্বিতীয়বার 2016 জিকিছে 14000 লিড কৰিছিল আৰু 21 জিকিছে 21 28000 লিড কৰিছিল সব বিজেপিৰ আপোনাৰ সিটৰ মানে সংখ্যা বাঢ়ি গৈ আছে আৰু 2000 এটা 26 ত মানে হেতু গৈ 54000 হ'বগে 54 নক 50 প্লাস হ'ব 50 প্লাস হ'ব 26 মজটো 26 26 আৰু এইবাৰ লোকসভা 2024 ৰ লোকসভা যি আহিছে ইয়াতো মিনিমাম 40,000 plus. So, Gupta Ghatakor, a good dollar, Kisu, Vecti Logot, Apunar, Monimila Babe, Aro, Apunar Nizor, Vectigot ideology, Babe Apuni, any delay. Absolutely BJP joined. The BJP Sata Rastio dollar, Rastulot Hakikene, Amar, Rizo Jikini, Homosia, Rizo Monocotakini, Onudon Covilla Parisu, Homosia and Hamadan Covilla Parisu, Aro. আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আজি নেতৃত্বত সমগ্ৰ অসমতে 126 টা সমষ্টিত তেখেতে সমগুৰুত্ব সমন্বয় কৰিছে আৰু মোৰ ডিগবৈ সমষ্টিত যথেষ্ট তেখেতে অৰিহণা যোগাইছে সকলোতে দিছে আৰু যথেষ্ট মৰম কৰে মোক আৰু কাম কৰাৰ কাৰণে আচলতে তেখেতে কাম নকৰা মানুহ ভাল নাপায় মই জানো মুখ্যমন্ত্ৰী ডাঙৰীয়া কাম নকৰা এলেহুৱা মানুহ মিছলে মানুহ ভাল নাপায় কাম কৰি ভাল পায় মই কাম কৰোঁ আৰু আজিলৈকে কোনে বেছি কাম কৰে সুৰেন ফুকন ডাঙৰীয়া বেছি কাম কৰে নে প্ৰশান্ত ফুকনে বেছি কাম কৰে নাই এটো নক মোৰ সমস্যা মই ভাল কাম কৰিছো না প্ৰশান্তদাৰ লগত চাও প্ৰশান্তদাৰ সিনিয়ৰ মানুহ প্ৰশান্তদা মোতকৈ কেটা কেবাটো ট্ৰাম তেও বিধায়ক আছে আৰু নাই প্ৰশান্তদা মোৰ ৰাজনীতি গুৰু আৰু তেখেতে প্ৰথম ডেফিনেটলি এটা কথা শিকিলো চাও মই যেতে বিধায়ক নাছিলো যেতে মই ডিব্ৰুগড় ঘূৰিবলৈ যাওঁ প্ৰথমবাৰ যেতিয়া বিধায়ক আছে ঠিক এবছৰ দুবছৰ পাছত যেতিয়া গলো সব ফালে মই ৰাস্তাবিলাক দেখিলো ফলক লগাই প্ৰশান্ত ফুকনৰ পুঁজিৰে নিৰ্মাণ কৰা আমুক পথ দেখিলো মানে 20-30 মান দেখিলো তেতিয়া মোৰ মনলৈ আহিল মই যদি এদিন বিধায়ক হওঁ এই সিস্টেমটো মই কৰিম বুলি ভাবি 2016 ত জিকিলো দাদা মই কৈছো আপুনি যি কোনো গলি যাব ৰাস্তা সুৰেন ফুকন Suren Phukan, Mondir, Namghar, Girja, Rasta. I am কাম কৰিছো আজি আজিৰ দিনটোত পখান্তদা মোৰ আদৰ্শ পখান্তদক মোৰ বেছি ফলক লগাইছিল পখান্ত ভাল মানুহ বহুত ভদ্ৰ মানুহ ফলক বিধায়ক হৈছে তেতিয়া না ফলক বিধায়ক কাম কৰি গৈছে মানে মানে এনে ক'ব নোৱাৰে আচ্ছা এই যে বিধানসভা হয় আপুনি সন্মুখৰ ফালে বহে নে হেখৰ ফালে বহে মই মাজত আচলতে এটো Alphabetic dieto. Tia, my ever look, Dutia Borka, Kanama Mazopuris, Senior Colagot Boy, Rosiwaka Notun, Hinglopa Sultan. Is a Notun, Purona Bahiropra Bizepila, about Tizopra Bizepi Toka. Upon it all to take on the property? না মত নকৰো আচ্ছা এইবিলাক দাদা মই বহুত পিটকলে নাযাও কোন নতুন কোন পুৰণা এইবিলাক নাচাও মই এটাই চাও সমস্ত উন্নয়ন কেনে কৰিব লাগে 11 খন পঞ্চায়ত দুখন টাউন কমিটি 1,42,000 ভোট আছে মোৰ সমষ্টিটোত জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মীয় লোক আছে তেওঁলোকৰ মনৰ যিখিনি আকাংক্ষা বা তেওঁলোকে কি বিচাৰে বিধায়কজনৰ পৰা মই হেখিনি দিবলৈ চেষ্টা কৰো মই বেলেকে কোনে কি কৈছে কোন নতুন কোন পুৰণা কোনে ক'ত আছিল এইবিলাক মই বিচাৰ নকৰো এটাই কথা বিচাৰ কৰো যে কাম কৰিব লাগে মুখ্যমন্ত্ৰীবা পুঁজি আনিব লাগে আৰু নিষ্ঠা আৰু হততাৰে কাম কৰিবলৈ ঠিকা হওক আৰু নিলদাই এটা কথা কৈছে মোৰ প্ৰতিটো কামত আজি নলাই হওক নামগৰে হওক আজি স্কুলে হওক যিকোনো কাম নিৰ্মাণ কৰিলে মই নিজে যাওঁ আর করবা যদি রাস্তা ভাঙা টুটা হয় করবা খুব বিশেষ যদি পথ বিশেষ পথ তেনক যদি ভাঙা টুটা মই নিজে কই কিনে নিজ টকারেও জিমানখিনি পৰ মেৰামতি কৰিছো ন বহুত উদাহৰণ আছে আৰু নিশ্চয় আপুনি আৰু এটা গম পাব নাজিয়াটিং তামুলি নাজিয়াটিং যেটো মানে এতিয়া বনভোজৰ যি স্থলী হয় এটো বনভোজৰ স্থলী কব নহয় এটো আজিকালি আসলে টুৰিজম স্পটে হৈছে স্পট নহকলো বিশেষকৈ গ্ৰাম্য পৰ্যটক গ্ৰাম্য অৰ্থনীতি সবল কৰিব কাৰণে আসলে এই নিৰ্মাণ কৰিছিল 2019 চনৰ পৰা মোৰ নিজৰ নেতৃত্ব তাৰ সম্পূৰ্ণ আজি ফেষ্টিভেল পতা সম্পূৰ্ণ টকাখিনি মই নিজে তাত কৰো আৰু মোৰ দলীয় কাৰ্যকৰ্তা সহযোগিতা যথেষ্ট টকাও খৰচ হয় আৰু তাত মানে কি হ'ল আমি প্ৰায় 1200 মহিলাক তাত বিভিন্ন ধৰণৰ বিপণী দিবলৈ দিওঁ তাত নিজে বুৱা কটা কৰা শিপিনীসকলে কাপোৰ বিক্ৰী কৰে নিজে প্ৰস্তুত কৰা কিমান সামগ্ৰী বিক্ৰী কৰে নিজে যিবিলাক খাদ্য তেল প্ৰস্তুত কৰে আসলে আজি মানে পক বইলে হোক চিকেন বইলে হোক টুকুলা ভাতে বিক্ৰী কৰে যথেষ্ট আয় কৰে যিনেকি তেওঁলোকে দুৰণিবতীয়া ডিগবৈত মাকম তিনিচুকে যিখিনি মূল্য নাপায় গৈ কিনে হে মূল্যটো তেওঁলোকৰ ঘৰৰ কাখত কোটালতে পায় যথেষ্ট তেওঁলোকে আয় কৰে তিনি সাইড নন্তৰ কেবা কম হলো ভাল দোকান 50 60 যাব আকৌ এটা মানে ৰিসেন্টলি সৰসাত আহিছে যে আসলে খিলঞ্জিয়া বা আদি খিলঞ্জিয়া তে এতিয়া কালি मुख्यमंत्री डांगरे কৈছে যে এবৰিজিনেল হয় আমেৰিকা ৰেড ইন্ডিয়ান হকল আছে অসমত কোন কয় যে কাৰ্বি হকল আসলতে তেখেতকল ভূমিপুত্ৰ বাহে আদি খিলজিয়া মানুহ হকল না কালি মই নিজে আসলে ধন্যবাদ না মুখ্যমন্ত্ৰী তক স্পষ্টভাৱে কৈছে অসমৰ আদিম ভূমিপুত্ৰ আদি যদি খিলঞ্জিয়া আছে সেইখন মৰাণ মটক বা কাৰ্বি বড়ো এখিনি কিন্তু প্ৰথম কথাটো হৈছে মৰাণখিনি তেখেতে ব্যক্ত কৰিছে আৰু বিভিন্ন আমি বুৰঞ্জিত হিষ্ট্ৰীবিলাক পাইছো আৰু আমাৰ আজু ককাৰ পৰা আমি গম পাইছে অসমৰ আদিম ভূমিপুত্ৰটো হৈছে মৰাণ জনগোষ্ঠী গতিকে বিতৰ্কলৈ যোৱা নাই আসলে মই পঢ়িও নিকে জানি কালি মুখ্যমন্ত্ৰী মুখ্যদিমে গম পাইছো আচ্ছা এটা কথা সুৰেন ফুকন ডাঙৰে কালি হিচাপ কৰি আছিল যে মুখ্যমন্ত্ৰী ডাঙৰে এই কথাখিনি কওঁতে মৰাণ জনগোষ্ঠীৰ নাম কিবা লৈছিল কিবা 13 বাৰ লৈছিল মৰাণ জনগোষ্ঠীৰ নাম বহুত ভাল লাগি গৈছে কিজানি ডেফিনেটলি ভাল লাগিছে আমি আসলে খেল ভূমিপুত্ৰ জনগোষ্ঠীটো হয় আমাৰ উত্তৰণৰ কাৰণে আমি বহুত যুদ্ধ কৰিছো সদৌ মৰাণ ছাত্ৰ সন্থা মৰাণ সভা মৰাণ মহিলা পৰিষদ ছটা সংগঠনে বহুত কিন্তু ইমান জনজাতিকৰণটো হেতুটো তেখেতৰ লাগি আছে আৰু সেই ন্যায্য দাবীৰ প্ৰতি আটাইকেইটা জনগোষ্ঠীৰ প্ৰতি মোৰ সন্মান আছে আৰু সমৰ্থন আছে কথাটো হ'ল কি মৰাণ জনগোষ্ঠীটো আসলে ভূমিপুত্ৰ হিচাপে যিমানখিনি সুবিধা আগতে পাব লাগিছিলে তাৰ পৰা বঞ্চিত আছিল কিন্তু এই চৰকাৰখনৰ সদিচ্ছা আন্তৰিকতা থকা কাৰণে বিশেষকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সদিচ্ছা থকাৰ কাৰণে জনজাতি কোনো হৈ গৈছে আৰু বিভিন্ন ক্ষেত্ৰত আজি আমাৰ চিকিৎসা বিজ্ঞান ক্ষেত্ৰতে হওক বা ৰাজনীতি ক্ষেত্ৰতে হওক বিভিন্ন ক্ষেত্ৰত আজি তেখেতসকলে আমাৰ চিট ৰিজাৰ্ভেশ্যন কৰিছে আৰু বিশেষকৈ আমাৰ দুজন মৰাণ ব্যক্তিক তেখেতলে জনগোষ্ঠীটোৰ প্ৰতিনিধি দিছে আজি বলিন চেতিয়া 5 বাৰকৈ হদিয়াৰ MLA মই 2 বাৰকৈ ডিগবৈ সমষ্টিৰ প্ৰতিনিধি কৰিছো গতিকে যথেষ্ট সন্মান দিছে ইয়াতকৈ আৰু বেলেগ দলে দিব বুলি মই নাভাবো আপুনি জনগোষ্ঠীটো কেনেকৈ জনজাতিটো কেনেকৈ আগুৱাই লৈ গৈছে এজ এ প্ৰতিনিধি হিচাপে না চাওক জনগোষ্ঠীটোক মই মুক আসলে কি ডিগবৈ সমষ্টিটো এতিয়া আটাইতকৈ জনগোষ্ঠী হিচাপে মৰাণ জনগোষ্ঠীৰ ভোটটো বেছি আমাৰ ডিলিমিটেশ্যন হোৱাৰ পৰা হৈছে কিন্তু মোৰ কথা হ'ল এজন ভোটাৰ মই ক'ব নোৱাৰে যে বিশেষ জনগোষ্ঠী মোৰ জনগোষ্ঠীটো মোক সহায় কৰিছে মোৰ জনগোষ্ঠীৰ উত্তৰণাৰ কাম কৰে সেইটো আছে ৰাজনীতিত সেইটো কেতিয়াও হ'ব নোৱাৰে মোৰ কথা হ'ল বিভিন্ন জাতি জনগোষ্ঠীয়ে ভৰপূৰ মোৰ সমষ্টিটো আপোনাৰ কি হ'ব লাগে 1826 51 74 এইখানে আমাৰ বিজ্ঞ লোকসকলে নিশ্চয় ক'ব মোৰ এইবিলাক কৈ কেনে বিতৰ্কলে নাও দাদা সুধিছো কালি কাৰণ সৰসাত যেতিয়া বস্তুটো আছেই কালি সৰসাত হ'লেই 1000 বছৰ থাকিলেও নহ'ব কিন্তু কথাটো হ'ল যে ইয়াৰ এবৰিজিন হ'ব লাগিব সো এবৰিজিন যেতিয়া আমি গ'লো এই বছৰটা থাকে না আমাৰ আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁৰ বক্তব্যত আমি একমত যে 13 বাৰ মৰাণ জনগোষ্ঠীৰ নাম লৈছে মানে আৰু আৰু আগে পিছে হিচাপ কৰিব দৰকাৰ নাই 13 বাৰ লৈছে মৰাণ সকলৰ এটা অগ্ৰাধিকাৰ আছে না ভাল মুখ্যমন্ত্ৰী পাইছো এটো অকপটে স্বীকাৰ কৰো আৰু মানে অসমৰ ৰাজনৈতিক ইতিহাসত এটো কথা কৈছো কোনো মতলবত কোৱা নাই দাদা এটা কথা কৈছো সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই ঘৰৰ মই দেখা এই ঘৰৰ কাখৰ যিজন আছিল সেইজন কেনেকুৱা আছিল ছাত্ৰ ৰাজনীতি ক্ষেত্ৰতে কৰিছিল আৰু ৰাতিলে আহাৰ পাছতে ক্ষেত্ৰ লগতে সম্পৰ্ক আছিল কিন্তু এতিয়া এখন পলিটিক্যালি মেচিউৰিটিটো আহিছে দেখিছো শিকিছো আৰু বৰ্তমান মুখ্যমন্ত্ৰীৰ পৰা বহুত আশা কৰিছো বহুত শিকিছো গটিকে তেখেতে প্ৰতিটো বক্তব্য প্ৰতিটো তেওঁৰ কাৰ্যসূচী প্ৰতিটো জাতি জনগোষ্ঠীক উত্তৰণ ইমান ধুনীয়া এতিয়া সাকচোন সাংস্কৃতিক মহাসংগ্ৰাম খেল মহাৰণ এই চিন্তাবিলাক আমি চিন্তাও কৰিব নোৱাৰোঁ তেখেতে কিন্তু বাস্তৱত লৈ কেনেকুৱা চিন্তা ধাৰা তেখেতৰ ২৪ত আগৰজন আপোনাৰ অঞ্চলৰ প্ৰতিনিধিত্ব কৰাত কি বুলি ভাবে কি হেৰি ২৪ত মানে হেৰি এই নিৰ্বাচন এমএলএ না ২৪ত নিৰ্বাচন ফ্ৰী নিৰ্বাচন I am pretty personal. To do the Hickory Moton. He can eat and home. I could not go. No, I'm more common than I take a modern. But common would come on the Dangre Zake put the boy. Zakeko is on the care homoton taken. Take it over him or Kako homoton. Jacolo. বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি নিৰ্দেশ কৰিব হে নিৰ্দেশ আখৰে আখৰে সুৰেন ফুকনে পালন কৰে পাৰ্টি আগত না মুখ্যমন্ত্ৰী গণাগত না মুখ্যমন্ত্ৰী ডাঙৰীয়া গটে পাৰ্টিটো লৈ গৈছে ন হা না বস্তাটো কোনপতি আছিল পাৰ্টি আগত না মুখ্যমন্ত্ৰী গণাগত না পাৰ্টিটো আছে কিন্তু আজি গটে পাৰ্টিটো নেতৃত্ব দি নিয়া মানুহজনে হল সবল নেতৃত্ব দিয়া মানুহজনে হল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তাতকৈ দুনাই নাই মানে কোৱা আপোনাৰ বিপদও নাই বিপদৰ বলি কি আছে আৰু চাও আচ্ছা মোক এটা কথা কওকচোন মই কোনো বুজিব লব বিচাৰিছো প্ৰথমটো হল যে 6 জনজাতিকৰণৰ গুটে বিষয়টো লৈ ৰাজনীতি বহুত হৈছে বুলি ভাবে নেকি না মটো ৰাজনীতি দেখা নাই কাৰণ বহুত ক্ৰাইটেৰিয়া ফুলফিল কৰিবলৈ আছে জাতি জনগোষ্ঠীৰ কিছু আজি তেওঁলোকৰ মৰাণ জনগোষ্ঠী ইমান হেৰি নাই কি নাই মানে কিছুমান ক্ৰাইটেৰিয়া ফুলফিল নাই এটা ঠিকে আছে মৰাণ জনগোষ্ঠীটো জনজাতিকৰণ কৰিবকে একেমুখে ছটা সংগঠনে তেওঁলোকৰ সন্মত আছে বা সাহ জনগোষ্ঠীটো বহুত ঠাল ঠেঙলি আছে তেওঁলোকৰ মুন্ডা মুৰা তাতি কিবা কেনে আছে তেওঁলোকৰ ঝাৰখণ্ডটো তেখেতসকল এছটি হেতু গতিকে ইয়াতো তেওঁলোক সেই ক্ৰাইটেৰিয়াটো বোধ হয় মিলা নাই নেকি সেইকাৰণেতো দিব পৰা নাই বাকিটো নকওঁ এই গোটেই বিষয়টো ক'ত ৰখি আছে বুলি ভাবে মানে কোনটো বিষয়ত গোটেই ৰখি আছে নাইমান কিন্তু মই মানে অ্যানালাইসিস কৰা নাই কথাখিনি আৰু কিন্তু ঘপককে কৈ দিয়া কথা নহয় কৰবাত মই কিটা কলম সাইছিতে কথা কোৱা ভাল আকো ভিতৰ কয় পাক খাই ঠিক নহয় এই আপোনাৰ চেলনে বজা আগতে এফালে সুৰেন্দ্ৰখন মুডাবট হ'ব গতেকে মুডাবটৰ ৰক্ষা কৰাতে ভাল তো আপুনি আপুনি ৰামেশ্বৰ ধানোৱাৰৰ প্ৰতিনিধিত্ব কৰিছিল হয় যেটা সেই 40 বছৰৰ কাৰণে এগৰাকী বিধায়ক মন্ত্ৰী জ্যেষ্ঠ নেতা কংগ্ৰেছৰ হয় वाके हालत केतना कठिन आसिलो जे ना ना एकटा बात लागे दे मु तो बागाने बरो होय न तो जखन मय हाई स्कूल एमई स्कूल में रही तखने सोचले हमदे रास्ता गेले बहुत कादा रहे बागाने कादा रहे गांव में कादा रहे कोनो डेभलपमेंट नाय होय रहे तखन हमरा सोचले जे इतना बरो आदमी है एटा विधायक लगे तो हमरा राजा रा कोन सेला न भगवान सेला तो रास्ता सच्चा नाय बना स्कूल नाय बनाला The ভালো আকমটা জিতাক লাগে ওইটা সোসাইটি মই তো ওয়ার্ড মেম্বার হবো বলি মই চিন্তা নাই করি তার পিছত দেখলি যে লাহে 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 যখন জেলা পরিষদ জিতলি এদিকে সুন্দর বিন্দা মুন্ডা মকে যখন প্রেসিডেন্ট হয়ে জিবিগেল মকে টিকেট দিলে 2006 মে মই খেললি 29000 ভোট পাই রই মানে ওটা সর্বাধিক এজিপি মে সর্বাধিক দিগবৈ সমষ্টি মে আগে 85 মে পাই রই না তখন নাই পাই তখন একটা ডাউট রয়ে যে মানে এরকম এরকম হয় না তো আমরা হাতে খাইলা হাতে আমরা ভূত দেখ লাগে হাতে কাম করে ওইটা হয়ে রয়ে তো ওই তখন 2006 মে হারলি তারপরে পুরা সংগঠন করলি 2011 মে বিজেপি চলে গেলি तो बीजेपी में घूरी घूरी के एक बड़ो डोल लगे तो पार्टी के एक मानने आइडियोलॉजी आइडियोलॉजी तो घूरी घूरी के देख लीजिए थोड़ा बीजेपी के थोड़ा सपोर्ट करे बाहन के तो उठले तो तक भी वही 30,000 को भोट पाए तो वो सोच लीजिए ना हुई तो 2016 में पूरा जोरदार प्रचार कर ली और आदमी भी सोचले और मैं बोल दिले तीन बार हो जाए 2006 में हारली 2011 में हारली 2014 में जो हारब चला खत्म तो मैं ऑफिस भी बना ली एन हारले एट क्लाब बनाब जितले पार्टी ऑफिस नहीं बीजेपी के ऑफिस मैंने MLA ऑफिस कितना रिस्क में 2016 में जब मैं जितली ना जीता आगे सोचलिए मैं बीजेपी के ऑफिस भी बनाब लास्ट ना हारले एट क्लाब बनाब जितले बीजेपी ऑफिस हारले क्लाब तो देखिले जीति गली और एक्चुअली रामेश्वर धानोआर संगे मैं 2014 में हारी हाँ 2011 में रामेश्वर धानोआर संगे मैं 2 बार खेली 2016 में 2 बार हारली लेकिन मोर भोटर मार्जिन बहुत बढ़ले 2016 में और बेटा उठी गौतम धानोआर के मैं मैं 14 बाप के ना हारते पाली तो बेटा के हराए करे हलो जीतली हां हां একটা ছোট এখানে ব্রেক নিতে লাগবে একটা ছোট ব্রেক নিতে লাগবে বিরতি নিতে লাগবে আমার লগে রহে ডিগবইর বিধায়ক সুরেন ফুকন আর ও বাগনিয়া কথা বাঙালি কথা অসমীয়া তো আহেই মরান তো আহেই ওগুলা সব বলতে পারে এই কারণে সব ফুটগিলা পায়ও নাকি বলে এরা সমু বিরতি কলু কোনে যাব ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল বিবরহাট বিয়টি পিছত স্বাগতম আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ আৰু আমি আছো বিধায়ক সুৰেন ফুকন ডাঙৰীয়াৰ সৰকাৰি আবাসত খুব ব্যস্ততাৰ মাজত বহু কিছু বস্তুৱে বনালে পাকঘৰটো দেখুৱাই আহিছিলো হেয়া মাছ মানে হে 12 মিছাল 13 খোৱাদৰ মাছ 12 মিছাল 13 খোৱাদৰ মাছ হসাকে খোৱাদ হ'ব আৰু এয়া হৈ গল বিশেষ মাংস তো বেছিকৈ আসলে চিকেন বইল টু খাবলে আটাতকে থানা দিনত বিৰাট ভাল বিলাহি পুরা কাঠালুদিয়া ডালি গাহরি আর তিতা ফুল আর এই সরু আলু গুটি আলু ভজা এখিনি খাব লাগিব নহয় জানো ডেফিনেটলি ব্যস্ততা আছে যে এগৰাকী মৰাণৰ বৰণ জনগোষ্ঠীৰ মানুহে বনালে আনজনে ফোন কৰিয়ে আছে বলিন চেতিয়া ডাঙৰীয়া ফোন কৰি আছে যে সুৰেন ৰতে আছে সোনকালে আ সময় বলে খুব টাকৰ হুনকালে খাব লাগে কিন্তু অনুষ্ঠানটো হেক কৰিহে যাব লাগিব যেহেতু কমিটমেন্টৰ কথা এটা আছে হয় আমি আপোনাৰ ডাইলটো দি আৰম্ভ কৰো হয় দৰ্শকে যদি কেতিয়াবা ডিগবই যায় বা সুৰেন ফুকন ডাঙৰীয়াক যদি কাখতে পায় হয় তেখেতক কব যে এখাজ বনাই খোৱাবলে খুব ভাল বনাই আপোনাক কি নিউ কক্সু প্ৰথমতে কাঠালটো ভাল লাগিব এক কাঠালু থ্যাংক ইউ সৰভাগ ৰাজনীতিবিদে বা যিসকল বিধায়ক মন্ত্ৰী আছে সকলোৰে কিন্তু এটাই আপত্তি যে আপত্তি নহয় যে ৰাজনীতিত ইমান উতঃপুতভাৱে জড়িত হৈ থাকিব লাগে যে আজিকালি আৰু পৰিয়ালক সময় দিবলৈ সময় নাই হয় আপুনি তো কাঠনি ভাল পায় বাগিচা ভাল পায় গাঁও ভাল পায় পাৰ্বত ভয়াম হাবি ভাল পায় ৰাজনীতিৰ ফাঁকে ফাঁকে এইসমূহ কাম কৰে নে এইখিনি লগতে ৰাজনীতি কৰি থাকে सब नीलदा मूल कथा हल कि मैं बाहर नजाओ फुरा चका खूब कम गुवाहाटी थका खूब कम और पुआ 4 बजा उठो गुवाहाटी भल नागे निकी ना ना नाहू थका तो कम इतना मीटिंग हम मैं इने नाहूँ तारपास मोर समस्ती मैं व्यस्त थको और पुआ 4 बजा उठो 5 बजार पर मानु लग करूँ गुसि जाऊँ और तार मजते সময় উলিয়াই লওঁ কেতিয়াবা আৰু নাইজাটিং পৰ্যটনস্থলীতে খুব সুন্দৰকৈ বনাইছো বহুত লক্ষাধিক লোক যায় তালে আৰু মাজে মাজে সময় পালে বন্ধু বান্ধৱৰ লগত বহু প্ৰায় কেতিয়াবা কৰবাত গ'লে মই নিজে ৰান্ধো আৰু নিজে ৰান্ধা কৰি ভাল পাওঁ তেল মছলা খুবেই কম খাওঁ তো ঘৰত মানে বন্ধু বান্ধৱৰ আড্ডাটো হৈ থাকেনে হয় খোৱা আড্ডাটো হৈ থাকে ইয়াত আহিলেও কেতিয়াবা বনাওঁ ঘৰতো বনাওঁ কামৰ মাজতে বনাওঁ বা নাইজাটিঙত Baketiapa bully dingon golo, tato bhal lage. Tise bonai khatu tha manusle. Duta kotha, khub sorsat. Je uzoni rahum rajniti. Ta kerai bole Ahomor rajniti nohoy. Ahomot 600 bochor rajotto kora. Ahom jonogoshtir itihas ase. ঐতিহ্য আছে এটা বিখাল জনগোষ্ঠীটোক বাদ দি আমি আসলে নাচনে কথাও এৰিব নোৱাৰ আসলে গতিকে তেখেতসকলক এখিনি ডেফিনেটলি হয়তো কথাখিনি কৈছে আমি স্বীকাৰ কৰিছো কথাখিনি কাৰণ আহোমসকলক বাদ দি কিনা আমি বিজেপি চৰকাৰ গঠন কৰাটো সম্ভৱ নহয় তিনি গগৰ মানে প্ৰাসংগিকতা আছে নে নাই নিজৰ নিজৰ স্থানত নিজৰ নিজৰ দলত নিশ্চয় আছে কিন্তু তিনিজন কিবা আছে বলি একাকাৰে কই দিব নোৱাৰি না মই আপুনি এইমাত্ৰ কলে যে আহোমসকলক আপুনি বৰ এৰিমিলে চলিবও নোৱাৰিব বা অসমৰ ৰাজনীতি তেখেতসকলৰ এটা খুকিয়া নিজৰ স্থান আছে না বিশেষ বিজেপি প্ৰভাৱ পেলাব পৰা তিনি গগৈ তেওঁলোকৰ অন্তৰ হেখিনি ইটালৈকে উত্তৰণ ঘটা নাই তেখেতে ভৱিষ্যতে 2024 বা 2026 কিবা প্ৰভাৱ পেলাব মনে মনে নধৰে তিন গগৈ একো কৰিব নোৱাৰে মুখ্যমন্ত্ৰী গৰাকী হেদিনাখন কলে যে তেখেতে উজনি বা জুহাটৰ পৰা ডেফিনেটলি নিৰ্বাচন খেলিব যতে খেলে ততে জিকিব বা তাত খেলিব তেখেতে বিচাৰে এই কথাখাৰে তেওঁৰ জনপ্ৰিয়তাক বুজায় তেওঁৰ কৰ্মদক্ষতাক বুজায় কিন্তু কি কিয় তেখেতে বিচাৰিছে সেইটো এবাৰ So, আজি আপুনি আজিকালি অসমৰ 126 টা সমষ্টিত সমগ্ৰত সমন্বয়ন কৰিছে সকলো জাতি জনগোষ্ঠীক লৈ উত্তৰণ ঘটাইছে তেনে ক্ষেত্ৰত যিকোনো সমষ্টি যিকোনো মানুহে তেখেতক বিচাৰিব মই বিচাৰিম যদি কয় সুৰেন ডিগবৈ মই উঠিম তুমি উঠিব নালাগে ওয়েলকাম নিশ্চয় দিম সমষ্টিটো চাৰ্টত এটাতকৈ বহুত বেছি ভাল হ'ব মুখ্যমন্ত্ৰী তাৰ পাছতে প্ৰতিনিধি কৰে তেওঁ হেওক হিচাপে থাকিম মটো মুখ্যমন্ত্ৰী ডাঙৰে আমন্ত্ৰণ জনাম দিগবৈ সমষ্টিৰ পৰা তেখেতে 2026 ইলেকশন খেলো কংগ্ৰেছে কয় যে কম বাগিচাৰ ভোটখিনি কংগ্ৰেছৰ ফালে অহাৰ সম্ভাৱনা আছে কিলে আহিব কি যুক্তিত আহিব দেখত 70 বছৰ কংগ্ৰেছে বাগানৰ ভোটখিনি লৈ তেওঁলোকে শাসন চলালে হে 125 টকা 130 টকা দি থাকিলে ইটালকে দৰমা বৃদ্ধি কথা কয় কি যুক্তয়ে কয় বিজেপি অহাৰ পাছতো 250 টকা হ'ল আজি সাবেকিসা অঞ্চলত পকী ৰাস্তা হ'ল সাবাগানৰ ছাত্ৰ ছাত্ৰী আজি স্কলাৰশিপ পায় সাবাগানৰ এলাকাত আজি ইলেক্ট্ৰিচিটি হ'ল সাবাকিসা পুৰস্কাৰ মেলা তেওঁলোকৰ সাবাকিসা সকলো ঘৰতে বিজুলী যোগান হৈছে নে শ্ৰমিকসকল মানে কিছুমান জায়গা হোৱা নাই কিন্তু প্ৰায় 80-90% বাগিচাৰ সকলো ঘৰতে বা বাগিচা শ্ৰমিকসকলৰ ঘৰ বিশুদ্ধ খোৱা পানী যোগান হৈছে না সকলোতে হোৱা নাই কিন্তু প্ৰায় জল জীৱনৰ ধাৰা বাগিচাৰ সকলো সা বাগিচাতে ভাল এটা মানদণ্ডৰ চিকিৎসালয় আছে নে সা যতটো জিৰো আছিল আগে সা বাগিচাৰ এই চিকিৎসালয় সমূহত এজন একেবাৰে স্বীকৃতিপ্ৰাপ্ত ডাক্তৰ আছে নে মই কলুটো সকলোতে নাই কিন্তু যে জিৰো আছিলে আপোনাৰ অঞ্চলৰ কথাই পাতো ডিগবৈৰ কথাই তাত কিমান শতাংশ হৈছে আপুনি সাবাগিচা কথাই কলে মই আপোনাৰ অঞ্চলটো কথাই সুধিছো এই সমূহ 80% সুবিধা 80% ভাল চিকিৎসালয় আছে ভাল চৰকাৰ দ্বাৰা মানে তেওঁলোকে ঔষধ পায় পকী ৰাস্তা হ'ল তেওঁলোকৰ এম্বুলেন্স হ'ল তেওঁলোকৰ ওচৰ যিখিনি আমাৰ চৰকাৰে দ্বাৰা শিক্ষিত চিকিৎসালয় নিব কাৰণে তো সুবিধা দিয়া হৈছে আৰু আগৰ সা বাগিচাৰ গুটে প্ৰক্ৰিয়াখিনি বেতনৰ প্ৰক্ৰিয়াখিনি ডিজিটালাইজ কৰা কথা আছিল এটিএমৰ পইচা উলুৱাৰ সুবিধাৰ কথা দিয়া আছিল সেইখিনি হৈছে নে হৈছে মোটা হৈছে বকাপনি তান আটাইখন বাগানত হৈছে এটিএমৰ দ্বাৰা তেওঁলোকে টকা উদ্ধাৰ কৰে নিজৰ নিজৰ বাগিচাত এটিএম আছে আছে কিন্তু সৰভাগ অসমৰ বাগিচাত নাই দাদাটো জিৰো আছিলে যে 7 বছৰত আজি 70-80% কৰিছে হেতু আকাশ পাতাল পাৰ্থক্য বুলি কব পাৰি যে জিৰো আছিল হঠাৎ যে আপুনি কলে মুখ্যমন্ত্ৰী জনে মাতে দৰকাৰীলে গাড়ীখনো লৈ আহিব লাগা হ'ব হয় আউটা তো হে ন্যাশনাল হাইওয়ে দি আহিব হয় হেটোটা তো সমস্যা হই রত না মাজত অকমান মানে ফোর লেন অকমান অসুবিধা দি আছে তার কারণে ইতিমধ্যে তো বিধায়ক সকলে তো এটো জোর দিব লাগিছিল না দিয়া হইছে কেবাবার বৈঠক হইছে আর মুখ্যমন্ত্রী দ্বারা ইতিমধ্যে কঠোর ভাবে তার পদক্ষেপ লওয়া হইছে উকিল গগৈৰ লগত কেনে কোৱা সম্বন্ধ এনে হাই হেলো বুজি কথা বলা না বেছি কথা না পাতো হাই হেলো আসলে মোৰ পৰিব তাই গাঁৱৰে Hadi, Okalunga, Amburi, he would tell Agorpa Senaki, High Hill, Belegune, Aru, Raznito Hot to Mitun Kumho. Am you have a correlationized or Tianquay? A son whom Hokolo and Haleo Hado. Suren Phukan or Bihunosa video both by Then Asonico Bessina says, John Gayag, Gabozai, Tekatok Bulla, Manuel, and the head of Suren Phukan Namareke Saitake. Bihu Halpao. Pokal Hangilable, Swalit Ko, Bessie, Halkan Asibo Pare. Last by Labule. Nasu. Yatuba Nasibo Mon Root Kubunwaro. He Monsona, he Puribehunai. Gabola can get on Root Kubopa. As in a Gabni, Kosu, Catalos in Hino. Catalu. He Catalu, Hanguta, Gan Monopela, Horai, Ataga. Catalu Magot, Nakai. আমি বারো ডায়লগ খাইছো মাঘত মাঘত ডায়লগ খাই হয় এটা প্রিয় এটা ভালকে দেই ভালকে মানে সুরন ফুকানৰ ট্ৰেডমাৰ্কটো থাকিব লাগিব হেতু এটা হাজি কেনে গাব লাগিব এতিয়া নাই কেলে আপুনি ইমান নাচিতে গানটো তুমি খষ্ট হ'ব দিওছ ঢেকি দে ওমুৰে নাচনি ঢেকি ৰে সাবতে কপাই তুল দিছপুৰ হান্দ পিঠা গুৰি আৰু থ আলু ভাজি খাবলৈ আহিম আমি ডিগবৈতে ঢেকি দে অমুৰে লাহৰি ঢেকিৰে সাবতে কপাই তুল দিছপুৰ থ্যাংক ইউ এ আছিল ডিগবৈ বিধায়ক সুৰেন ফুকন ডাঙৰীয়া আৰু আপোনালোকে চাই আছে পলিটিকেল পাকঘৰ কেবাবিধ ব্যঞ্জন প্ৰায় মৰাণ ব্যঞ্জন তেখেতে প্ৰস্তুত কৰি আমাক খোৱালে আশা কৰোঁ আমি খাই ভাল পাইছো খাই মানে যথেষ্ট স্বাদ হৈছে সকলো আপোনালোকে অনুষ্ঠানটো চাইও ভাল পাইছে চাই থকাৰ বাবে আৰু পলিটিক্যাল পাকঘৰ উপভোগ কৰাৰ বাবে ধন্যবাদ থ্যাংক ইউ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল I will come to